আজি মালিগাঁওত স্থাপন নতুন উৰণীয়া হেতুৰ আধাৰশিলা মালিগাঁওৰ পৰা কামাখ্যা গেট অভিমুখী আৰু মালিগাঁওৰ পৰা পাণ্ডু সংযোগী প্ৰস্তাৱিত উৰণীয়া হেতু নিৰ্মাণৰ মাংগলিক শুভাৰম্ভৰ কাৰ্যসূচী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে স্থাপন কৰিলে উৰণীয়া হেতুৰ আধাৰশিলা এই অনুষ্ঠানত উপস্থিত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্য চৰকাৰৰ স্ব অগ্ৰাধিকাৰ উন্নয়ন পুঁজিৰ অধীনত নিৰ্মাণ হ'ব এই উৰণীয়া হেতু হেতুখনৰ দৈৰ্ঘ্য প্ৰায় 3000 মিটাৰ প্ৰকল্পটো নিৰ্মাণত ব্যয় হ'ব 420.75 কোটি টকা তিনি বছৰৰ ভিতৰত এই প্ৰকল্প নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছো এই আধাৰশিলা স্থাপনৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত আছে এই কাৰ্যসূচী আমি আগবঢ়ালোঁ পোনপটীয়া সম্প্ৰচাৰ এখন বিশেষ উৰণীয়া হেতুৰ আধাৰশিলা স্থাপন কৰিছে আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আৰু বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে এই আধাৰশিলা স্থাপনৰ মালিগাঁৱত